welcome to my another vlog. Moy aji mane bahut durole jabole ulai asu to ko jabo ulai asu apnake vlog to jote dekham apnake vlog to continue sai jao begot pura kapu lele se eta jam hujai lage scooty loi is eta moy jabole ulalu aro eta moy hujai lage jam scooty loi ahi gole niki mine tuition pa ba এতিয়া ভাবিছো ব্লগটো তাৰ পিছতে কন্টিনিউ কৰিম এতিয়া স্কুটি চলাও বাই বাই বুলি কৰে অলপ টাইমৰ কাৰণে বাই বাই ফাইনালি আহি পালোহি পাহাটো ঘৰ পাহাটো ঘৰ পালোহি থৈ যাম অ মানিবা হাঁহি দিয়া হাঁহি দিয়া আমাৰ শুনো ৰাহি মেকআপ কৰি ললো মানে লিপষ্টিক লগাই ললো আৰু ইতিয়া যাও ষ্টেচন সৰতে হয় বাহাটৰ সো নো চাই দিয়া চকলেট লাগে চকলেট গানা লৈ যা নেই নিতে বাহাটৰ ষ্টেচন কি যাব না অ ওজন দুজনে গাব দিম দিম বাই নাচিছে ভিডিঅটো তাকে কৈ আছে টিপিনে টিপিনে হুটি আছে তো মই ট্ৰেইনত উঠি পেলাই টিপি দিম কামি গৈ আছো যাবলৈ হ'ল এঘাৰটা বাজিব ট্ৰেইন এঘাৰটা দিছোঁ ইটালী আহি পালোহি ষ্টেচন হোজাই ষ্টেচন আৰু হোজাই ষ্টেচনৰ ওচৰতে মানে মোৰ বা ঘৰ হয় আৰু এই অলপ এইখিনিতে আছে ফেমিলি তো গৈ আছোঁ সিহঁতক লগ পাবৰ কাৰণে হোৱা মানুহবিলাক মানুহ গাহৰি মানুহ ট্ৰেইনখনৰ কাৰণে ৱেইট কৰি আছো হাই বুলি কৈ দিয়া বুটা মাহী হাই বুলি কৈ দিয়া আমাৰ সকলোবোৰ এতিয়া বহি আছো আৰু আপোনালোকে কি কি অসুবিধা পাইছে কৈ দিয়কচোন আৰু কি সময় হৈছে এতিয়া বাই বাই সময় হৈছে এয়া সকলো বেডিং নিজৰ নিজৰ লৈ লৈছে যিহেতু আমি তিনিদিনৰ কাৰণে গৈ আছো তুমি মাইকী মানুহ শুনিছা মোৰ বেগটো দুই নম্বৰ প্লেটফৰ্মত আহিবৰ বাবে এতিয়া ৰেডি হৈ গ'লো বেগ লৈ ইহঁতে আহিবই পাৰে মই মতাৰ নিচিনা জাপ মাৰি আহিছোঁ পুৰা ইহঁতে সেইটো চাইডে অভাৰব্ৰিজলৈ যাব আজি লং জাৰ্ণি কৰিম যিহেতু বহুত বেছি ভাল লাগিব এনেকৈ মোৰ মানে একচুৱেলি তিনিচুকীয়া যাব ওলাইছোঁ আমি বিয়াৰ কাৰণে তো ফাৰ্ষ্ট টাইম হয় মোৰ তিনিচুকীয়া ডিব্ৰুগড় মই একো এইবোৰ জেগা দেখা পোৱা নাছিলোঁ খোৱা বস্তু লৈ লৈছে পাইছানে আমি গৈ আছোঁ এতিয়া আগলৈ ট্ৰেইন অহা সময় হৈছে যিহেতু কোনফালে এইয়া গ্ৰুপ আমাৰ 30-35 জনীয়া গ্ৰুপ এইটো আমাৰ কিমান দবা আহি গ'ল এইয়া আমাৰ টিম
Apa lagi ya saya dijanji di?
Bye.